মুন্নাভাই এমবিবিএসের দৌরাত্ম রোধে এবার তৎপর আসাম কাউন্সিল অফ মেডিকেল রেজিস্ট্রেশন কর্তৃপক্ষ সেজন নারী শিক্ষা সেবার শ্রম থেকে গ্রেফতার ভুয়ো চিকিৎসক পুলক মালাকার বলাক উপত্যকার আনাচে কানাচে দৌরাত্ম্য বেড়েছে আতুর ডাক্তারের অবৈধ ডিগ্রিধারী ভুয়ো চিকিৎসকের ফাঁদে পড়ে বিপন্ন বকু মানুষ তবুও যেন টনক নরেনি জেলা স্বাস্থ্য বিভাগীয় অধিকর্তাদের এবার অবৈধ ডিগ্রিধারী ভুয়ো চিকিৎসকের দৌরাত্ম্য রোধে তৎপর হয়েছে আসাম কাউন্সিল অফ মেডিকেল রেজিস্ট্রেশন কাউন্সিলের ভিজিলেন্স আধিকারিক ডক্টর অভিজিৎ নেওগের এক এজাহারের ভিত্তিতে শনিবার মধ্যরাতে শিলচর শিক্ষা সেবা শ্রমে প্রসূতি বিভাগ থেকে চিকিৎসা প্রদান করা অবস্থায় হাতেনাতে গ্রেপ্তার করা হয়েছে মুন্নাভাই এমবিবিএস পুলক মালাকারকে গত তিরিশে জুলাই শিলচরের স্বঘোষিত চিকিৎসক মুন্নাভাই পুলক মালাকারের বিরুদ্ধে মামলা দায়ের করেন ভিজিলেন্স আধিকারিক ডক্টর অভিজিৎ নেওগ। মামলা নথিভুক্ত হয় শিলচর পিএস কেস নাম্বার সেভেন এইট সিক্স বাই টু অধীনে ভারতীয় ন্যায় সংহিতার বেশ কয়েকটি জামিন অযোগ্যধারায় এখানে উল্লেখ রয়েছে দুটি বেসরকারি হাসপাতালেরও নাম একটি হলো শিরচরের গ্রেস ওয়েল হাসপাতাল এবং অন্যটি নারী শিক্ষা সেবাশ্রম এছাড়াও দীর্ঘ বছর ধরে শহরের বিভিন্ন নার্সিংহোমে চিকিৎসা সেবা নামে এক প্রকার লুণ্ঠন করে গেছে ভূ চিকিৎসক পুলক মালাকার সেখানে পুলক মালাকার স্বাস্থ্য পরিষেবা প্রদানের নামে রোগীর সঙ্গে প্রতারণা করার অভিযোগ উঠেছে মানুষের জীবনে এক প্রকারের ছেলে করেছে পুলা অভিযোগ সচেতন নাগরিকের আসাম কাউন্সিল অফ মেডিকেল রেজিস্ট্রেশন এসিএমআর এর ভিজিলেন্স আধিকারিক ডক্টর অভিজিৎ নেওগের এজাহারের কাছার পুলিশ এবং জেলা স্বাস্থ্য বিভাগের যুগ্ম সঞ্চালকের ঘুম ভেঙেছে অনেক ফার্মাসিস্ট রয়েছে যারা প্রসূতির কাজ সহ গর্ভপাত করানোর খবর তথ্য প্রমাণ সহ সামনে এসেছে অথচ জেলা স্বাস্থ্য বিভাগ নীরব দর্শকের ভূমিকায় অভিনয় করছেন তৎসঙ্গে বেসরকারি মালিকানাধীন হাসপাতালগুলির ওপর তদন্ত হওয়া উচিত কিভাবে তারা এ ধরনের ভুয়ো ডাক্তারদের স্বঘোষিত চিকিৎসক বানিয়ে মথুর সাম্রাজ্য বিস্তার করে চলেছে কিভাবে এই ধরনের ভুয়ো চিকিৎসকে পরিষেবা প্রদান অব্যাহত রাখার অনুমতি দেয় অনেক প্রশ্ন উঠেছে নার্সিং হোম কর্তৃপক্ষের বিরুদ্ধে রাজ্যের করিত কর্মা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার হস্তক্ষেপ কামনা করেন বরাকের সচেতন নাগরিক শীঘ্রই বরাক উপত্যকার আনাচে কানাচে ছড়িয়ে ছিটিয়ে থাকা অবৈধ ডিগ্রিধারী ভুয়ো চিকিৎসক তথা মুন্নাভাই এম বিবিএসকে আটক করে জেলে পাঠনোর দাবি তোলেন এদিকে আসাম কাউন্সিল অফ মেডিকেল রেজিস্ট্রেশন কর্তৃপক্ষের উল্লেখযোগ্য পদক্ষেপকে সাধুবাদ জানান সচেতন নাগরিক তেওঁক আমাৰ এটা বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত আমি এটা লাভ কৰি তাৰপিছত আমি সেই সংক্ৰান্তে কিছু অনুসন্ধান কৰিছিলোঁ এজন ব্যক্তিয়ে ভুৱা চাৰ্টিফিকেট লৈ আৰু ভুৱা তেওঁ চিকিৎসা চলাই আছে বুলি গম পোৱাৰ পাছত আমি ভেৰিফিকেশ্যন কৰোঁ আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত যেতিয়া আমি আমি গম পাওঁ যে এই সঁচাকৈ এই ব্যক্তিজনে ভুৱা চিকিৎসাৰ ওপৰত ইয়াত চিকিৎসা চলাই আছে তাৰপিছত তেওঁক আমি যোৱাকালি আমি ব্যক্তিজনক আমি এৰেষ্ট কৰোঁ তেওঁৰ নাম হৈছে পুলক মালাকাৰ ফৰ্টি থ্ৰী ইয়াৰ্ছ তেওঁবোৰ হ'ল বদৰপুৰ শ্ৰীভূমি তেওঁ ইয়াতে এটা স্থানীয় ব্যক্তিগত অনুষ্ঠান এটাত থাকি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু যেতিয়া আমি তেওঁক সোধ পোছ কৰোঁ সোধ পোছ কালত গম পোৱা গৈছে যে সম্পূৰ্ণৰূপে তেওঁ ভুৱা আৰু কিছুদিনৰ আগতে তেওঁ এনেকুৱা চিকিৎসাৰ অনুষ্ঠানত তেওঁ যোগালী নিচিনা বা যোগালী নিচিনা মানে তেওঁ ফ'ৰ্থ গ্ৰেডৰ কাম কৰিছিলে আৰু তাৰপিছতে তেওঁ ভুৱা তেওঁ ভুৱা চাৰ্টিফিকেট লৈ তেওঁ এটা চিকিৎসা লৈ নিজকে চিকিৎসা চিকিৎসক হিচাপে তেওঁ নিজকে উত্তৰণ কৰে ইয়াৰ ফলত আমি দেখা পাইছোঁ যে তেওঁ যোৱা দুহেজাৰ ষোল্ল চনৰ পৰাই তেওঁ ইয়াত এই ভুৱা চিকিৎসা তেওঁ কৰি আছিলে আৰু লোকসকলক অভুৱা ভৰি তেওঁ টকা পইচা তেওঁ সৰকাইছিলে গতিকে এই সংক্ৰান্তে তেওঁক সোধ পোছ কৰাৰ পাছত এটা আমি মুকলদমা ৰুজু কৰোঁ সদৰ থানাত আৰু মুকলমাৰ নাম্বাৰ হৈছে ছেভেন এইট ছিক্স চব্লিক টুৱেণ্টি ফ'ৰ আৰু বি এন এছৰ অধীনত আমি গোটেই ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত আমি গোটেই কেছটো ৰেজিষ্টাৰ কৰিছোঁ আৰু আমি বৰ্তমান অনুসন্ধান চলাই আছোঁ তেওঁ এজন এটা ভাৰতবৰ্ষৰ এটা ৰিনাউণ্ড আৰু এটা অনুষ্ঠানৰ চিকিৎসা মহাবিদ্যালয় শ্ৰীৰামচন্দ্ৰ ভাঞ্চ চিকিৎসা মহাবিদ্যালয় কটকৰ তেওঁ চাৰ্টিফিকেট তেওঁ ভুৱা চাৰ্টিফিকেট এটা তেওঁ আমাক দেখুৱাইছে আৰু সেইটো আমি যেতিয়া প্ৰত্যাপন কৰোঁ সেইটো সম্পূৰ্ণৰূপে ভুৱা বুলি প্ৰমাণিত হৈছে আৰু তেওঁ মানুহৰ জীৱনৰ বিপদাপন্ন কৰি তেওঁ এই ভুৱা চিকিৎসা চলাই গৈছিলে এজন ইষ্টিৰ স্ত্ৰীৰোগ বিশেষজ্ঞ হিচাপে গতিকে আমি বৰ্তমান তেওঁক অধিক সোধ পোছ কৰি আছোঁ তেওঁক মাননীয় আদালতত তেওঁক ইতিমধ্যে আমি প্ৰেৰণ কৰোঁ তাৰপাছত তেওঁ আমি আৰক্ষীৰ আমি কাষ্টডীত লৈছোঁ তেওঁ স্বাধীনৰ কাৰণে মাননীয় আদালতে আমাক প্ৰদান কৰিছে আৰু তেওঁক অধিক তথ্যৰ বাবে আমি তেওঁক সোধ পোছ কৰি আছোঁ আৰু তেওঁৰ বিৰুদ্ধে যাতে কঠোৰত আইনগত ব্যৱস্থা লবৰ কাৰণে আমি তৎপৰ হৈ আচ্ছা স্যার এই যিটো সার্টিফিকেট তেওঁ বনাইছে এইটো কৰ পৰা বনাইছে কিবা তথ্য লাভ হৈছে নেকি আৰু কি আমি সেই সংক্ৰান্তে আমি এটা অনুসন্ধান চলাই আছো আৰু আমি গম পোৱা মতে এটা বিশেষ চক্ৰৰ পৰা তেওঁ সেই চাৰ্টিফিকেটটো ধন দি তেওঁ সেই চাৰ্টিফিকেটটো তেওঁ লাভ কৰিছে আৰু সেই চক্ৰটো বিষয়েও আমি অনুসন্ধান কৰি আছোঁ কাৰণ বৰ্তমান গোটেই বিষয়টো অনুসন্ধান অন্তৰালত আছে গতিকে আমি অধিক তথ্য লাভৰ কাৰণে আমি অনুসন্ধান চলাই গৈছোঁ চক্ৰটো বৰাক চক্ৰটো বৰাকল নেকি হয় বৰা ভেলীৰে হয় ইয়াতে তেওঁলোকে এই যি ভুৱা মানে যি চাৰ্টিফিকেট তেওঁলোকে প্ৰদান কৰিছে আৰু ধন এটা মোটা ধনৰ বিনিময়ত তেওঁলোকে প্ৰদান কৰিছে আচ্ছা ছাৰ আৰু এটা বিষয় দেখাইছোঁ যে এনেকুৱা ফেক ডক্টৰৰ বহু অভিযোগ আহি আছে জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এনেকুৱা ফেক ডক্টৰে বহি পাইছে তেওঁলোকৰ বিষয়ে কি ক'ব আপুনি চাওক আমি যি হওক যিবিলাকে আমি য'ত আমি অভিযোগ পাইছোঁ আৰু সেই অভিযোগ পোৱা সকলোবিলাক বিষয়ে আমি চালি জাৰি চাই এনেকুৱা যদি কিবা কোনোবা লোক থাকে যি এনেকুৱা ধৰণৰ মানুহৰ জীৱন বিপদান্ন বিপদাপন্ন কৰি আৰু কৰি এনেকুৱা ভুৱা চিকিৎসা চলাই আছে বা এনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱসায় কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু যিসকলেই এনেধৰণৰ ভুৱা ডিগ্ৰীধাৰী লোক আছে আৰু তেওঁলোকে মানুহৰ যিসকলৰ ৰোগী আছে যিসকল মানে ডিষ্ট্ৰেছ লোক মানুহ আছে সেইসকলক এটা ভুৱা চিকিৎসা প্ৰদান কৰি ধন আৰ্জন কৰা অবৈধ ধন আৰ্জন কৰা যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধে আমি খবৰ পোৱাৰ লগে লগে আমি তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰিম ৰিপৰ্ট যুৱ বিচিত্ৰ ডিজিটেল